নমস্কার টাইম এটলে মই প্রাঞ্জল প্রতিম হাজরিকাই পোৱাৰ প্ৰথমটো খবৰ হৈতে আপোনালোক সকলোকে স্বাগতম জনায় শিলচৰৰ অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ বিচাৰিছো কিয়নো নিখা শিলচৰত হঠাৎ উত্তপ্ত পৰিস্থিতি হোৱা দেখিবলৈ পোৱা যায় আৰক্ষীয়ে সৈন্যলৈ গুলি চালবলগীয়া হয় কিয়নো এতিয়া এনে ধৰণৰ পথ অৱৰোধ কাৰ্যসূচী আছিল আৰু তাৰ পাছতেই আৰক্ষী আৰু এই সকল লোকৰ মাজত লাঠি চাৰ্জৰো এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হয় এই মুহূৰ্তত সেই ডিটেইলছ সহকাৰে বিগ ব্ৰেকিং আপডেট জনাবলৈ চেষ্টা কৰিছো নিখা শিলচৰত ভয়ংকৰ পৰিস্থিতি জনাই গৈছো বিগ ব্ৰেকিং আপডেট আৰক্ষীলৈ লক্ষ্য কৰি একাংক হয় শিলগুটি নিক্ষেপ কৰিছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে লাঠি চালনা কৰিবলগীয়া হয় লাঠি চাৰ্জ কৰিবলগীয়া হয় উত্তেজিত লোকৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে আৰক্ষী পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলি চালনা কৰিবলগীয়া হয় পথ অৱৰোধ কৰিছিল সকলোকে আৰু সেই পথ অৱৰোধ কাৰ্যসূচীতেই হঠাৎ এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা যায় ৰঙাকৰি অঞ্চলত আৰক্ষী উন্মত্ত লোকৰ এই সংঘাত দেখিবলৈ পোৱা যায় সন্ধানহীন হৈ থকা পিংকি নাই ৰয় নামৰ এগৰাকী যুৱতীক লৈ এই হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় কিয়নো তেওঁ মৃতদেহ উদ্ধাৰ হৈছিল আৰু তাৰ পাছতেই এতিয়া ৰাজপথলৈ ওলাই আহিছে শিলচৰৰ জনতা মৃতদেহ লৈ শিলচৰ চহৰৰ মাজত পথ অৱৰোধ কৰিছিল উত্তেজিত লোকে পৰিস্থিতি ভয়ানক কৰি তুলিছিল উত্তেজিত লোকে আৰু তাৰ পাছতেই নিশা ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হয় শিলচৰত আমি ভিজুৱেলছ দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত কিয়নো এনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা গৈছে হঠাৎ লাঠি চাৰ্জ কৰিবলগীয়া হয় দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকে দেখি আছে এই দৃশ্যাংশ কি এক ভয়াৱহ দৃশ্যাংশ এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিম কিয়নো নিশা লাঠি চাৰ্জ কৰিবলৈ বাধ্য হয় আৰক্ষী দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকে প্ৰত্যক্ষ কৰি আছে এয়া হৈছে নিশা শিলচৰৰ দৃশ্য য'ত নেকি এগৰাকী যুৱতীৰ মৃত্যুক কেন্দ্ৰ কৰি এনেধৰণৰ দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত ফুল ভিজুৱেলছত আপোনালোকে দৃশ্যাংশ দেখি আছে শিলগুটি নিক্ষেপ কৰিছিল আৰক্ষীক আৰু তাৰ পাছতেই পৰিস্থিতি অতি ভয়াৱহ হৈ পৰে আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে শূন্যলৈ গুলি চালবলগীয়া হয় লাঠি চাৰ্জ কৰিবলগীয়া হয় কেইবাখনো বাহন ঘটনাস্থলীত গৈ উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে নিশা এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় শিলচৰত কিয়নো নিশা আৰক্ষীলৈ লক্ষ্য কৰি একাংশ শিলগুটি নিক্ষেপ কৰিছিল আৰু তাৰ পাছতেই পৰিস্থিতি অতি ভয়াৱহ হৈ পৰা দেখিবলৈ পোৱা যায় আৰক্ষীয়ে শূন্যলৈ গুলি ফুটাবলগীয়া হয় লাঠি চাৰ্জ কৰিবলগীয়া হয় আৰক্ষীয়ে আপোনালোকে এনেধৰণৰ এই পাথৰৰ টুকুৰাবোৰলৈ হৈগৈ আৰক্ষীক লক্ষ্য কৰি লৈছিল প্ৰতিবাদকাৰীৰ মাজৰে একাংশ আৰু তাৰ পাছতেই দেখিবলৈ পোৱা গৈছিল শিলচৰ চহৰত হঠাৎ এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছিল আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে সৈন্যলৈ গুলি চালনা কৰিবলগীয়া হয় পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে লাঠি চাৰ্জ কৰিবলগীয়া হৈছে আৰক্ষীয়ে কোনো আৰক্ষীলৈ লক্ষ্য কৰি একাংশ শিলগুটি নিক্ষেপ কৰিছিল আৰু তাৰ পাছতেই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে আৰক্ষীয়ে লাঠি চাৰ্জ কৰিবলগীয়া হৈছে শূন্যলৈ গুলি চালনা কৰিবলগীয়া হৈছে পৰিস্থিতি ভয়ানক কৰি তুলিছিল একাংশ উত্তেজিত লোকে সন্ধানহীন হৈ থকা পিংকি ৰয় নামৰ যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰৰ পাছতেই এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে দৃশ্যাংশ দেখিছে আৰক্ষীয়ে হেলমেট পিন্ধি থাকিবলগীয়া হৈছে হেলমেট পিন্ধি এতিয়া প্ৰতি পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলগীয়া হৈছে কাৰণ শিলগুটি নিক্ষেপ কৰিছিল আৰক্ষীক লক্ষ্য কৰি একাংশই পাথৰটো ওখৰ পৰা সোমাই যাম কি হ'ব হ'ব সোমাই যাম
জনাই গৈছো যে গুৰুত্বপূৰ্ণ খবৰ দিছাং হৈ মুহূৰ্তত আপোনালোকে দেখি আছে শিলচৰত পথ অৱৰোধ কৰিছিল খখলুকে ৰঙাখাৰী অঞ্চলত আৰক্ষী আৰু উন্মুক্ত লোকৰ মাজত এতিয়া খণ্ড যুদ্ধ দেখিবলৈ পোৱা গৈছে কিয়নো পথ অৱৰোধৰ মাজতে হঠাৎ আৰক্ষীক লক্ষ্য কৰি একাংশই শিলগুটি নিক্ষেপ কৰিছিল আৰু তাৰ পাছতে এই ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে বিশেষকৈ এতিয়া লাঠি চালনা কৰিবলগীয়া হয় লাঠি চাৰ্জ হৈছে আৰু শূন্য লৈ গুলী চালনা কৰিবলগীয়া হৈছে আৰক্ষীয়ে চি আৰ পি এফ মোতায়েন কৰা হৈছে ঘটনাস্থলী নিশাই কিয়নো পৰিস্থিতি অতি ভয়াৱহ হৈ পৰিছিল আৰক্ষীক লক্ষ্য কৰি শিলগুটি নিক্ষেপ কৰিছিল একাংশ উন্মত্ত প্ৰতিবাদকাৰীয়ে দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছো যে কেনেধৰণৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলগীয়া হৈছে আৰক্ষীয়ে